নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্ড টিপছ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিব লগা ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম সৰস্বতী পূজাত এই বস্তু দান কৰিলে ভাগ্যত ঘটিব চমৎকাৰ বন্ধুসকল শিক্ষাত যদি সফলতা পাবলৈ বিচাৰে তেন্তে সৰস্বতী পূজাৰ দিনা বামুণক দান কৰক এই এটা বস্তু যদিহে ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি লওঁ এই পঞ্চমী তিথিৰ দিনটোতেই মা সৰস্বতী বিধি পূৰ্বক পূজা আৰাধনা কৰা হয় শাস্ত্ৰ অনুসাৰে এই দিনটোতেই মা সৰস্বতী প্ৰকট হৈছিল সেইবাবে এই দিনটোত যদি শুদ্ধ মনেৰে আৰু শ্ৰদ্ধাভাৱে দেৱী সৰস্বতীক পূজা আৰাধনা কৰা হয় তেন্তে সেই ব্যক্তি জ্ঞান বুদ্ধি আৰু বিদ্যা লাভ হয় এই বিশেষ দিনটিত কিছু কথা ধ্যান ৰখাটো বহুত আৱশ্যক যেনে বসন্ত পঞ্চমীৰ দিনা পুৱা সোনকালে উঠাৰ চেষ্টা কৰিব লাগে যদি পাৰে দুই ঘণ্টা আগত বিচনাৰ পৰা এৰা উচিত এই দিনৰ পূজা ঘৰখন সম্পূৰ্ণ পৰিষ্কাৰকৈ ৰাখি মা সৰস্বতী বিধি পূৰ্বক পূজা কৰিব লাগে লগতে হালধীয়া বস্ত্ৰ অৰ্পণ কৰিব মা সৰস্বতীৰ পূজাত কলম কিতাপ পেঞ্চিল আদি অৱশ্যেই ৰাখি পূজা কৰিব কিন্তু মনত ৰাখিব এই দিনটোত মাত্ৰ নিৰামিষ আহাৰ গ্ৰহণ কৰিব আৰু মা সৰস্বতী এই মন্ত্ৰ জপ কৰিব মন্ত্ৰটো হ'ল ওম ঐ সৰস্বতীয়ে নম এই মন্ত্ৰটি যিমান পাৰে জব কৰিব বন্ধু বান্ধৱীসকল যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ